नमस्कार অসমীয়াৰ যিখিনি বাক্য ৰচনা আছে কনষ্ট্ৰাকচন অফ সেন্টেন্স সো আজি আমি বাক্য ৰচনা অলপমান ডিসকাস কৰিম আৰু এইখিনি এটা কথা মই প্ৰতিটো যেটো তোমালোকৰ বাক্য ৰচনা কৰিবলৈ আহে তাৰ অৰ্থটো দি দিছো আৰু যিখিনি তোমাৰ বাক্য ৰচনা দিছো হেতু মানে তোমালোকে এটোৱে লিখিব লাগিব বুলি কথা নাই মই যিমান পাৰো সিম্পল ৱেত দিছো যাতে সকলো ষ্টুডেণ্টৰ কাৰণে সুবিধা হয় যদি তোমালোকে নিজে বুজি পায় অলপ জটিল বাক্য লিখা তেতিয়া তোমালোকৰ এনসারটো শুদ্ধ হ'ব মই কিন্তু গোটেইখিনি সিম্পলকে দিছো সো আদি আৰম্ভ কৰিছো প্ৰথমতে আছিল অথাই সাগৰ মানে ডাঙৰ বিপদত পৰা দেউতাকৰ মৃত্যুৰ হোৱাত ঘৰখন অথাই সাগৰত পৰিল কোৱেশ্যন নম্বৰ 2 অপাৰ সমুদ্ৰ মানে মহা বিপদ ভগৱানে মোক এই অপাৰ সমুদ্ৰত পেলালে কোৱেশ্যন নম্বৰ 3 আঠে বেঠে অৰ্থটো হৈছে অতি আদৰ কৰি তেওঁ লৰাটোক আঠে বেঠে তুলি লৈছিল কোৱেশ্যন নম্বৰ 4 আকাশত চাং পতা অস্বাভাৱিক কল্পনা কৰা বা অলিক কল্পনা কৰা কমল আকাশত চাং পতা মানুহ যিটো মানে আমি যিটো মানে যিটো সম্ভৱ নহয় এনেকুৱা কিছুমান কল্পনা কৰাটোক আকাশত চাং পতা বুলি কয় আকালৰ ভাত মহা বিপদৰ সময়ত সহায় কৰা মানে বিপদ যেতিয়া হয় তেতিয়া তোমাক যোনে সহায় কৰে সেইটো আকালৰ ভাত বুলি কোৱা হৈছে আকালৰ ভাত বিপদৰ মাত কোনেও পাহৰিব নোৱাৰে আলাসৰ লাড়ু অতি মৰমৰ ছোৱালীজনী মাক বাপেকৰ আলাসৰ লাড়ু আগৰণুৱা অৰ্থটো হৈছে সকলো কামতে আগবঢ়া ৰতন সকলো কামতে আগৰণুৱা ল'ৰা কোৱেশ্যন নম্বৰ 8 হৈছে উবুৰি খাই ধৰা অৰ্থ হৈছে অতি যত্নৰে সহায় কৰা শিক্ষকজনৰ বিপদৰ সময়ত ছাত্ৰ ছাত্ৰীসকল উবুৰি খাই ধৰিলে উভতি নচা অৰ্থ হৈছে অতপালি কৰা নয়নে হ'লে উভতি নচাবিধৰ ল'ৰা নহয় দেই কাণত পৰা অনিচ্ছাতে শুনা মই বাটেৰে গৈ থাকোঁতে কথাষাৰ কাণত পৰিল কাণত পেলা চল কৰি শুনা তেওঁ দেউতাকৰ কথাটো দেউতাকৰ কাণত পেলাইছিল কাণে কাণে ক যিটো ফুচফুচাই কোৱা মনে মনে কোৱা সেই গোপন কথাটো মই কাণে কাণে কৈছিলোঁ কাণ সমনীয়া সমান ওখ ৰাম বিমলৰ কাণ সমনীয়া পুতেক কাণ বাগৰা লোকৰ মুখত শুনা মানে কথাটো বেলেগৰ মুখৰ পৰা শুনা কাণ বাগৰা কথাত বিশ্বাস নকৰিবা কঁকাল ভঙা মানে দুৰ্বল হোৱা নগেনৰ এইবাৰ কঁকাল ভাঙিল 16 কঁকাল বান্ধ মানে যুঁজৰ বাবে সাজু হ ভাৰতীয় সেনাই পাকিস্তান আক্ৰমণত কঁকাল বান্ধিছিল কপাল ধু আশা এৰা কামটো হ'লে কামটো যে হ'ব তই কপাল ধু মানে আশাটো এৰি দিয়া কপাল ফুটা দুৰ্ভাগ্য ৰামমোহনৰ আকৌ কপাল ফুটিল কপাল ফুলা মানে সৌভাগ্য উপস্থিত হোৱা বিয়াৰ পাছত তাৰ কপাল ফুলিল খাই পাত ফলা অশলাগী মানুহ এইটো খুব ইম্পৰ্টেণ্ট আহি থাকে ৰাতুল এবিধ অ খাই পাত ফলা মানুহ গা কৰা উন্নতি কৰা বা উদগতি কৰা ৰামে কোনোমতে গা কৰি উঠিছে গা গধুৰ মানে হৈছে এলেহুৱা গা গধুৰ লোকৰ কেতিয়াও উন্নতি নাই গা এৰা দিয়া মূৰ পুলুকা মৰা সকলো কথাতে গা এৰা দিয়া উচিত নহয় গা জোৰা মানে সন্তোষ পোৱা তেওঁৰ কথাত গা জোৰাই গা লগাই কৰা মানে মন দি কৰা যি কাম নকৰা কিয় সদায় গা লগাই কৰিবা ঘৰ পতা মানে বিয়া পতা হেমাই যোৱা মাহত ঘৰখন পাতিছে ঘৰ ভঙা ঘৰ নষ্ট কৰা ঘৰ ভঙা মানুহ আমাৰ সমাজত বহুত আছে চকু গজা মানে বুজন হোৱা সৰ্বানন্দৰ চকু গজিছে সি কিয় ঘৰখন চলাব নোৱাৰিব চকুত লগা মানে ধুনীয়া হোৱা বাগিচাখন বেছ চকুত লগা হৈছে চকু দিয়া নজৰ ৰখা ল'ৰা ছোৱালীৰ ওপৰত মাক বাপেকৰ সদায় চকু দিব লাগে 13 চকু চৰহা আনৰ লোকৰ ভাল দেখিব নোৱাৰা এইটো আহি থাকে এক্সামত মাধৱ এজন চকু চৰহা লোক চকু মুদা মানে মৃত্যু হোৱা বাপেকৰ চকু মুদাৰ লগে লগে ঘৰখনৰ আৰ্থিক অৱস্থা বেয়া হৈ আহিল চকু পকোৱা খং কৰা এতিয়া চকু পকালে একো লাভ নহয় চকুৰ প্ৰচাৰত মানে তৎক্ষণাত চকুৰ প্ৰচাৰতে ঘটনাটো ঘটি গ'ল চকুৰ কোটা শত্ৰু ৰাকেশ মামাকৰ চকুৰ কোটা হৈ পৰিছে চকুৰ কোটা দাঁতৰ হ'ল পৰম শত্ৰু এইটো আহি থাকে এক্সামত খগেন আৰু বিমলৰ চকুৰ কোটাৰ দাঁতৰ হাল হৈ পৰিছে চকুত ধূলি দিয়া ফাঁকি দিয়া মাক দেউতাকৰ চকুত ধূলি দিয়া সহজ নহয় চকুত পৰা দৃষ্টিগোচৰ হোৱা চুৰিৰ ঘটনাটো ৰাইজৰ চকুত পৰিছে চকু মেলি চোৱা অনুগ্ৰহ কৰা এইবাৰ আপুনি মোক চকু মেলি চাব চিলিম চিগা আশা নোহোৱা হোৱা ৰমেনৰ ব্যৱসায়ৰ চিলিম চিগিলে এইটো কুৱেশ্যন আহি থাকে যধামূৰ্খ মানে মহামূৰ্খ অজয় এজন যধামূৰ্খ ল'ৰা জয়দেউ কাকুতি কাক অতি মিনতি কৰা ল'ৰাটোৱে জয়দেউ কাকুতি কৰিও দেউতাকক সন্মত কৰাব নোৱাৰিলে জল জল পট পট অতি স্পষ্ট হোৱা
চুৰিকাণ্ডটোৰ সকলো কথা এতিয়া জলজল পটপট হৈ পৰিছে। টোপাই বুৰ মৰা, একেবাৰে মিছা কথা কোৱা। সাক্ষী কওঁতে ৰাতুলে টোপাই বুৰ মাৰিলে। ডলাৰ বগৰী, ঘনাই ঠাই সলোৱা মানুহ, এইটো অতি ইম্পৰ্টেণ্ট। জীৱনত ডলাৰ বগৰী হৈ ফুৰিলে কেতিয়াও উন্নতি কৰিব নোৱাৰিবা। ডিঙিৰ হাড়মাল এৰিব নোৱাৰা, সৰু ল'ৰাটো দেউতাকৰ ডিঙিৰ হাড়মাল হৈছে। টৌতে খৰ মৰা, বেমেজালিৰ মাজেৰে কাম কৰা। আহি থাকে এইটো এক্সামত। বিকাশে টৌতে খৰ মাৰি সিদিনা যোৰহাটৰ পৰা আহিলগৈ। তৰা নৰা চিঙা, ভয়তে তৎ নোপোৱা। বাঘটো দেখি বিপুলে তৰা নৰা চিঙি দৌৰিছিল। দুপদ দুপে ক্ৰমে ক্ৰমে, ব্যৱসায়ত বিষ্ণুৱে দুপদ দুপে উন্নতি কৰিছে। দলনিত পোনা মেলা, বিপদত পেলোৱা। মমায়েকে ল'ৰা ছোৱালীহালক দলনিত পোলা মেলি গুচি গ'ল। দূৰতে বিতৰ, নিলগতে দূৰ হোৱা। হৰেণৰ অৱস্থা দেখি ৰমেনে দূৰতে বিদূৰ হ'ল। ধুদৰ পচলা, এলেহুৱা সুৰুপা, এইটো কুৱেশ্যন আহি থাকে। মানিক দেখাত শক্তিশালী হ'লেও সি একেবাৰে ধুদৰ পচলা, নপতা ফুকন। ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো। নিজকে নিজে ডাঙৰ বুলি ভবা, কমলে নিজকে নপতা ফুকন বুলি ভাবিবলৈ ওলাইছিল। নাকনি কাকনি, জুলুম কৰা। উকিলজনে প্ৰশ্ন কৰি সাক্ষীজনক নাকনি কাকনি কৰিলে। নিমাওমাও, সাৰ সুৰ নোহোৱা। দেউতাকৰ মৃত্যুৰ পিছত হোমেনহেঁতৰ ঘৰখন একেবাৰে নিমাওমায় হৈ পৰিছে। পেট পেলাই থকা, খাবলৈ আশা কৰি ৰৈ থকা। তপনে গাঁৱত বিয়া থকা দেখি পেট পেলাই থাকিলে। পেটে ভাতে খোৱা, কোনোমতে খাই খাবলৈ পোৱা। ছোৱালীজনীয়ে অতি পৰিশ্ৰম কৰিহে পেটে ভাতে খাব পাৰিছে। পানীত হাঁহ নচৰা বৰ বিপদ হোৱা। বৰ্তমান সময়ত বস্তুৰ মূল্যবৃদ্ধিৰ বাবে সাধাৰণ ৰাইজৰ পানীত হাঁহ নচৰা অৱস্থা হৈছে। এইটো কুৱেশ্যন আহি থাকে। পেট মোচা ল'ৰা, নুমলীয়া ল'ৰা, চন্দন হৰবেশ্বৰৰ পেট মোচা ল'ৰা। বাট এৰি অবাতে যোৱা, বেয়া কাম কৰা, অকাৰ্য কৰা। বাট এৰি অবাতে গ'লে তোমাৰ জীৱনলৈ বিপদ নামি আহিব পাৰে। বাটৰ বগৰী, জোং, বাট ভেটা দিয়া। শত্ৰুৰ বাবে বাটৰ বগৰী জেং পুতিব লাগে। বুকু জোৰোৱা, শান্তি দিয়া। দিনটো কষ্ট কৰাৰ পিছত ল'ৰা ছোৱালীহালক দেখিলে দেউতাকৰ বুকু জোৰায়। বুকুতে কামোৰ মৰা, বৰ আঘাত দিয়া। তুমি এদিন মোৰ বুকুত কামোৰ মাৰিবা বুলি মই কোনোদিনে কল্পনাই কৰা নাছিলোঁ। বুকুৱে ধান বন্ধা, বুকুৱে ধপ ধপ কৰা। তেওঁ দুখৰ কথা শুনি মোৰ বুকুৱে ধান বান্ধিব ধৰিছে। ভাত মৰা, জীৱিকাৰ উপায় নোহোৱা হোৱা। খৰাঙৰ বাবে ৰাইজৰ খেতিয়কৰ ৰাইজৰ ভাত মৰা অৱস্থা হ'ল। ভাত উঠা, আয়ুস শেষ হোৱা। নগেন এইবাৰ ভাত উঠিল। ভৰি চেলেকা, নিজভাৱে তোষামোদ কৰা। ৰতনে একেবাৰে ভৰি চেলেকাবিধৰ মানুহ। মনত কৰা মানে সোঁৱৰণ কৰা। মোৰ কথা তুমি এদিন মনত কৰিব লাগিব। মন মৰা মানে নিৰুৎসাহ হোৱা। মন মাৰি থকা মানুহে কোনো কামতে উন্নতি কৰিব নোৱাৰে। মন চিন্তে, অন্তৰৰ সৈতে মাক দেউতাকৰ মন চিন্তে ভক্তি কৰিবা। মাটি হোৱা মানে নষ্ট হোৱা। বানপানীৰ বাবে খেতিয়কসকলৰ সকলো পৰিশ্ৰম মাটি হ'ল। মুখ নোহোৱা, ভালকৈ কথা ক'ব নোৱাৰা। বিমলৰ একেবাৰে মুখ নোহোৱা ল'ৰা। মুখ লগা, কুদৃষ্টি লগা। লাও গছজোপাত কাৰোবাৰ মুখ লাগিল। মুখ ফালি কথা কোৱা, স্পষ্টকৈ কোৱা। সঁচা কথা সদায় মুখ ফালি ক'ব লাগে। মুখত খোপা দিয়া, নিমাত কৰা। ৰাইজ সকলোৱে মুখত খোপা দি থৈছে। মূৰ্খা, মানুহৰ মৰমৰ মানুহৰ মৰণ দেখা। হৰিনাথে দেউতাকৰ মূৰ খালে। মূৰে ভৰি কঢ়া, বিপৰীত কাৰ্য কৰা। তোৰ নিচিনা মূৰে ভৰি কঢ়া লোক মই ক'তো দেখা নাছিলোঁ। মূৰত টাঙোন মৰা, ডাঙৰ অন্যায় কৰা। কমল, তই মোক এনেদৰে মূৰত টাঙোন মাৰিব নালাগিছিল। মূৰামুৰি, ওচৰা ওচৰি। পৰীক্ষাত মূৰামুৰি সময়তহে তাই পঢ়াত মন দিলে। মৰণত শৰণ দিয়া, পাণ প্ৰণ কৰা। স্বাধীনতা আন্দোলনৰ সময়ত দেশৰ ডেকাসকলে মৰণত শৰণ দিছিল। মৰসাহ কৰা, অতিৰিক্ত সাহস কৰা। মৰসাহ কৰিয়েই সি ৰাতিটো হাবিৰ মাজত পাৰ কৰিলে। মহৎকৈ হিং চৰা, অনুপযুক্তি বস্তুৰ গৰাকী হোৱা। তাৰ দৰে মানুহ এজনে এখন দামী গাড়ী ৰখাটো মহৎকৈ হিং চৰা যেন লাগিছে। যমৰ যান্ত্ৰণা, উগ্ৰ শাস্তি। মহাজনে হাতত দুখীয়া ৰাইজসকলৰ যমৰ যান্ত্ৰণা ভুগিছিল। লেই লেই চেই চেই কৰা, ঘীণ কৰা। চৰিত্ৰহীন লোকক সমাজত সকলোৱে লেই লেই চেই চেই কৰে। গতিকে আমাৰ বাক্য ৰচনাখিনি আজি ইমানখিনি। তোমালোকে এইখিনি চাই ল'বা, আৰু কিছুমান বাক্য যদি তোমালোকে ভালকৈ বুজি পাইছা তেতিয়া অকণমান জটিল বাক্য লিখিলেও কোনো অসুবিধা নাই। আজি ভিডিঅ'টো ইমানখিনিয়ে। থেংক ইউ।